A helmet. Helmet আমি বাইক চলালে বা স্কুটি চলালে আমি সদায় হেলমেট ব্যৱহাৰ কৰিব লাগে আৰু হেলমেট ব্যৱহাৰ কৰাৰ ফলত আমি কি বহুতো দুৰ্ঘটনাৰ পৰা মুক্ত হওঁ তেতিয়া হলে তোমালোকে যি সকলে মোৰ ভিডিও চাই আছা তোমালোকে এইটো সদায় মনত ৰাখিবা যে আমি যেতিয়া বাইক বা স্কুটিত যাওঁ তেতিয়া সদায় আমি হেলমেট ব্যৱহাৰ কৰিম ঠিক আছে কৰিবা তোমালোকে হেলমেট ব্যৱহাৰ H for কি পালো হেলমেট Hello everyone good evening my students খবৰ নিশ্চয় ভাল সকলোৰে আজি মই লৈ আহিছো প্ৰথম মান শ্ৰেণীৰ ইংৰাজী কিতাপখনৰ lesson 4 আৰু পাঠটিৰ নাম হৈছে The Dog and the Red Van আৰু আজি আমাৰ part 5 ভিডিওটো চাই কেনেকুৱা পায় প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব আৰু সাবস্ক্ৰাইবৰ ওচৰতে থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰি দিব যাতে মই আহিবলগীয়া প্ৰত্যেকটো ভিডিওয়ে আপোনালোকে চাব পাৰে ঠিক আছে তেতিয়াহলে আমি লেসনটো আৰম্ভ কৰো আৰু লেসনটোৰ 27 নম্বৰত কি আছে আমাৰ লেটস ৰিভাইজ and also learn some more words 27 নম্বৰত আছে আমাৰ এৰ পৰা জেডলৈকে আমাক কি কৰিব দিছে গোটেইখিনি লিখি দিছে তিনিটা শব্দ দিছে এৰ পৰা কি হ'ব তিনিটা শব্দ বিৰ পৰা কি হ'ব তিনিটা শব্দ হেনেকৈ আমাক দি গৈছে জেডলৈকে দিছে গোটেইখিনি আমাক ৰিভাইজ কৰিব দিছে ঠিক আছে তেতিয়াহলে আমি আৰম্ভ কৰো A for an ant মানে হৈছে পৰুৱা an apple মানে হৈছে আপেল আমি যেটো খাও an x মানে হৈছে কুঠাৰ যাৰ পৰা আমি ডাঙৰ কাঠ আদি কাটিব পাৰো তেতিয়া হলে আমি A for কি পালো an apple x হৈ গল এইবাৰ আছে B for a branch গছৰ ডাল গছ এডালৰ যি ডাল বিলাক থাকে সেই গছৰ ডাল B for bat আমি যে ক্ৰিকেট খেলিলে যিখন আমি বেট ব্যৱহাৰ কৰো সেইখনৰ কথা কৈছে B for ball আমি বল ব্যৱহাৰ কৰো নে নাই সেই বলটো তেতিয়া হলে আমি B for কি পালো branch bat ball হৈ গল এইবাৰ আহিছে C for কি C for a cock মানে হৈছে মতা কুকুৰা a cat মানে হৈছে মেকুৰী হৈছে ঘৰচীয়া জন্তু আৰু মেকুৰীয়ে কেনেকৈ মাতে মিয়াও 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 C for cap মানে হৈছে টুপি তেতিয়া হলে আমি C for কি পালো cock cap cat D for a dove মানে হৈছে কপৌ চৰাই আৰু কপৌ চৰাই কেনেকৈ মাতে a dog হৈছে ঘৰচীয়া জন্তু আৰু ডগ কুকুৰটোৱে কেনেকৈ মাতে ভৌ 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 আকৌ D for ডাক আৰু ডাকটো কেনেকৈ মাতে পেক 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 হৈ গল এইবাৰ আহিছে E for egg মানে হৈছে কণী E for elephant মানে হৈছে হাতীৰ এডাল দীঘল শুই থাকে আৰু হাতীৰ কি থাকে ডাঙৰ দুখন কাণ থাকে আৰু হাতীক আমি কি কওঁ বনৰীয়া জন্তু তেতিয়া হলে আকৌ E for elbow মানে হৈছে কিলাকণি এইটো তেতিয়া হলে আমি E for কি পালো egg elephant elbow হৈ গল বাৰ আহিছে F for কি fox হৈছে বনৰীয়া জন্তু আৰু fox মানে হৈছে শিয়াল আৰু শিয়ালে কেনেকৈ মাতে কে হুৱা হয়নে আৰু F for fish কি পানীত থাকে হয়নে নহয় পানীত কেনেকৈ যায় ফিশ বিলাকে এনেকৈ যায় আৰু ফিশৰ ওপৰত এটা যে কি আছে গান আছে যে হিন্দীত কি আছিল मछली जल की रानी है जीवन उसकी पानी है हाथ लगाओगी तो डर जाएगी
बाहर निकालोगे तो मर जाएगी হৈ গ'ল আকৌ F4 পাইছো ফেন গৰম যেতিয়া আমাৰ বেছি লাগে তেতিয়া আমি কি কৰো ফেন ব্যৱহাৰ কৰো তেতিয়া হলে আমি কি পালো F4 fox fish ফেন হৈ গ'ল এইবাৰ আহিছে G4 কি হ'ব এ গ্র্যান্ডমাদার মানে হইছে আইতা আমার গ্র্যান্ডমাদার মানে কি আইতা এ গড মানে হইছে ছাগলী আৰু ছাগলীও হইছে ঘৰচীয়া জন্তু আৰু ছাগলী কেনেকৈ মাতে মে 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 আৰু জি ফৰ গ্লাস য'ত আমি পানী খাব পাৰো হয়নে হৈ গ'ল তেতিয়াহ'লে আমি জি ফৰ কি পালো গ্র্যান্ডমাদার গড গ্লাস হৈ গ'ল বুজি পালা তোমালোকে H for কি এ হেলমেট আমি বাইক চলালে বা স্কুটি চলালে আমি সদায় হেলমেট ব্যৱহাৰ কৰিব লাগে আৰু হেলমেট ব্যৱহাৰ কৰাৰ ফলত আমি কি বহুতো দুৰ্ঘটনাৰ পৰা মুক্ত হও তেতিয়াহ'লে তোমালোকে যিসকলে মোৰ ভিডিঅ' চাই আছা তোমালোকে এইটো সদায় মনত ৰাখিবা যে আমি যেতিয়া বাইক বা স্কুটিত যাও তেতিয়া সদায় আমি হেলমেট ব্যৱহাৰ কৰিম ঠিক আছে কৰিবা তোমালোকে হেলমেট ব্যৱহাৰ H for কি পালো হেলমেট এ হেড মানে হৈছে টুপি এ হেন মানে হৈছে মাইকী কুকুৰা তেতিয়াহ'লে আমি H for কি পালো হেলমেট হেড হেন হৈ গ'ল এইবাৰ আহিল I for কি হ'ব I for ইংক মানে হৈছে চিয়াহী ইংক মানে হৈছে কি চিয়াহী আগতে আমাৰ চিয়াহীৰ ব্যৱহাৰ আছিল কিন্তু বৰ্তমান আমাৰ চিয়াহীৰ ব্যৱহাৰ নোহোৱা হৈ গৈছে হয়নে নহয় এন ইগলো আৰু ইগলো হৈছে বৰফৰ ঠাইত বন্ধা ঘৰ এন আইচক্ৰীম গৰম দিনত আমি কি খাওঁ আইচক্ৰীম খাওঁ তেতিয়াহ'লে আমি I for কি পালো I for ইগলো আইচক্ৰীম হৈ গ'ল J for কি আছে এ জগ মানে হৈছে য'ত আমি পানী খাব কাৰণে ব্যৱহাৰ কৰো এ জেকেট আমি ঠাণ্ডা দিনত পিন্ধো এ জিপ মানে হৈছে এখন বাহন চাৰিচকীয়া এখন বাহন য'ত আমি উঠি ঘূৰি ফুৰিব পাৰো তেতিয়াহ'লে আমি J for কি পালো J for পালো জগ জেকেট জিপ হৈ গ'ল এইবাৰ আহিব K for এ কেটেল মানে হৈছে কেটেলি আৰু সেই কেটেলিটো আমি পানী গৰম কৰিবৰ কাৰণেও ব্যৱহাৰ কৰো আৰু চাহ বনাব ব্যৱহাৰ কৰো এ কাইট মানে হৈছে চিলা আমি এনেকৈ উৰাওনে এনেকৈ উৰাই না নুৰাই তোমালোকে উৰাই পাইছা না কোনোবাই চিলাত এটা কি হয় চিলাখন বনাই আমি সূতাৰে বান্ধি দি ওপৰত উৰাই দিও আৰু তলত আমি কি কৰো তাকুৰিটো ধৰি থাকো চিলাখনৰ তাকুৰিটো যদি তাকুৰিটোৰ সূতাপাত ছিঙি যায় চিলাখন দূৰলৈ গুচি যাব হয়নে K for কি তলা দেখিছা আমি যে কৰবাত ওলাই গলে দৰজাত মাৰো তলা সেই তলাত জিপাত চাবি থাকে সেই পাতক কি বুলি কয় কি আমি তলাটো কি নহলে বন্ধ কৰিব নোৱাৰো তেতিয়াহলে আমি K for কি পালো কেটেল কাইট কি হৈ গ'ল এইবাৰ আহিব L for কি হ'ব এ লিপ মানে হৈছে গছৰ পাত এ লেম্প হৈছে কেৰাচিনৰ দ্বাৰা জ্বলোৱা পোহৰ দিয়া এটি বস্তু যাক আমি লেম্প বুলি কওঁ আমাৰ দিনত আমি লেম্প ব্যৱহাৰ কৰি পাইছিলো কিন্তু তোমালোকে সাগে লেম্প ব্যৱহাৰ কৰি পোৱা নাই হয়নে আৰু যিবিলাকে পাইছা সেইবিলাকেতো চিনি পাইছাই লেম্প কি হয় আকৌ L for লেগ মানে কি ভৰি L for লেগ মানে কি আমাৰ ভৰি যাৰ দ্বাৰা আমি খোজ কাঢ়িব পাৰো এইবাৰ আহিব M for কি হ'ব মিল্ক মানে হৈছে
গাখীৰ গাখীৰৰ ৰং কি কালাৰ কি গাখীৰৰ হোৱাইট হোৱাইট মানে হৈছে বগা এ মেট হৈছে কি কৰো পকিত যিখন পাৰি দিও সেইখনক মেট বুলি কয় আৰু মেটখনক অসমীয়াত দলিচা বুলি কয় এম ফৰ মগ আৰু মগৰ দ্বাৰা আমি পানী হওক যিকোনো বস্তু উঠাব সহজ হয় জুলীয় বস্তুবিলাক নাইবা পনীয় বস্তুবিলাক উঠাব আমাৰ মগৰ দ্বাৰা সহজ হয় তেতিয়াহ'লে আমি এম ফৰ কি পালো মিল্ক মেট মগ হৈ গ'ল এইবাৰ আহিল এন ফৰ কি এ নেটবিলাক কেনেকুৱা এনেকুৱা টাইপৰ জাল ন নেটবিলাক এনেকুৱা টাইপৰ আমাৰ কি হয় জাল হয় আৰু নেটখনক আমি কি বুলি কওঁ জাল বুলি কওঁ হয়নে আৰু এন ফৰ নেইল হৈছে নখ নেইল হৈছে আমাৰ নখ এই নখ নেইল মানে হৈছে নখ গম পাইছা নাৰ্ছক আমি নাৰ্ছ বুলিয়ে কওঁ নাৰ্ছে কি কৰে ৰোগীবিলাকৰ শুশ্ৰূষা কৰে আৰু ডক্টৰবিলাকক সহায় কৰি আগুৱাই লৈ যায় ঠিক আছে তেতিয়াহ'লে আমি এন ফৰ কি পালো নেট নাৰ্ছ নেইল হৈ গ'ল এইবাৰ আহিল অ' ফৰ কি হ'ব এন অলিভ মানে হৈছে জলফাই আৰু জলফাই কি খাবলৈ টেঙা এন অক্স মানে হৈছে বলদ গৰু আৰু বলদ গৰুৰ কেইখন ঠেং 4খন ঠেং আৰু বলদ গৰুও কি ঘৰচীয়া জন্তু ডমেষ্টিক এনিমেল এন অৰেঞ্জ মানে হৈছে কমলা তেতিয়াহ'লে আমি অৰ পৰা কি পালো অলিভ অক্স অৰেঞ্জ